হাঁহৰ মাংস আৰু কোমোৰাৰ এখন ৰেচিপি আপোনালোকক আজি দেখাবলৈ গৈ আছোঁ। ভিডিঅ'টো চাই থাকক। হে গাইজ, ৱেলকাম বেক টু মাই চেনেল ডি কে বিজয়। সকলোকে স্বাগতম জনাইছোঁ। আৰু মই আছোঁ বৰ্তমান ডিব্ৰুগড়ত। ডিব্ৰুগড় মানে ভণ্টি ভাড়াৰ মত। ভাবিলোঁ আমি আজি হাঁহৰ মাংস খাওঁ আৰু লগতে আপোনালোককো দেখাওঁ। গতিকে মাৰ্কেটৰ পৰা হাঁহ আনিবলৈ বুলি ওলাই আহিলোঁ। প্ৰায় ঘণ্টাই হৈ গ'ল কিন্তু বনোৱা গোন্ধ এতিয়ালৈকে অহা নাই। ভাবিলোঁ নিজে বনাওঁ নেকি আৰু বনাম, আপোনালোককো দেখাম। মাংসটো আনি ফ্ৰিজতে ইমান টাইম থৈ দিয়া আছে, তোমালোকে একো ৰেডি কৰা নাই যে কি হ'ল? এইফালে মাংস ৰেডি কৰা নাই যদিও মানে আলু আৰু এইফালে পিঁয়াজ ৰেডি হৈ আছে। আৰু যিহেতু হাঁহ বুলি ক'লে কোমোৰা, কোমোৰা এইফালে একদম গাঁৱৰ পৰা অনা একদম কোমোৰা কোমোৰা গোন্ধাই আছে। যিহেতু মানে মা মছলা আলু কোমোৰা সিহঁতে ৰেডি কৰি আছে, বাকী মাংসটো মই বনাম কেনেকুৱা হয় আপোনালোকেও সহযোগ কৰিব। এইটো আমাৰ ধুবলৈ দিলেও এইফালে কি ওলাইছে, ঠেং ওলাবই, হাঁহত ঠেং ডেউকা সব ওলাব। এটা হাঁহত আৰু কি কি ওলাব তাও ঠিক নাই। হাঁহৰ লগত মানে কোমোৰা স্বাস্থ্য অকণমান মানে ডাঙৰ হ'ব লাগে, ইমান ডাঙৰ নহয়, মিডিয়াম চাইজ। আৰু ইয়াতো অকণমান সৰু কোমোৰাটো একদম গাঁৱৰ পৰা অনা দেই, ডিব্ৰুগড় টাউনৰ কোমোৰা নহয়, পূৰা গোন্ধাই আছে কোমোৰা কোমোৰা। আমাৰ গাঁৱত নৰ্মেলি হাঁহ এটা খাবৰ কাৰণে 500 টকা দিলে মিনিমাম, 500-600 টকা দিলে একদম 1.5 কেজি 1 কেজি হাঁহ পাই যায়। কিন্তু ইয়াত এতিয়া হাঁহৰ মাংস খাবলৈ হ'লে অকণমান পকেটটো মানে হাত পাবলগীয়া হৈ যায়। কেলে 700-800 টকা কিলো মাংস মানে কাটি কুটি দিব আৰু দেই। আমাৰ গাঁৱত বাৰু হাঁহটো কাটি কুটি নিদিয়ে, গোটাকৈ পায়, কিন্তু ইয়াত আকৌ কাটি কুটি দিব 800 টকা কিলো। হেই, এইটো মই বনাম দেই, তহঁতি বনাব নালাগে। এইফালে গেছ ৰেডি হৈ গ'ল, গেছটো একদম পূৰা তোমালোকে চাফা কৰি দিব লাগে দেই। দে তেল তেল গৰম কৰ, চব ৰেডি কৰি লৈছোঁ, তাৰপিছতে বনাবলৈ ৰেডি হ'ম। মানে লাগিছে দেই ডিছটো, মাংসটো মোৰ আইডিয়াতে বনিব, কিন্তু আমাৰ বনাব এখেতে। এয়া দেখাই দিছোঁ দেই, হাঁহৰ মাংস বনাবলৈ আহিছে ডিব্ৰুগড়ত। কেনেকুৱা হয় আজি সোৱাদটো, মানে ঢকুৱাখানাৰ সোৱাদটোৱে দিয়ে নে নে ডিব্ৰুগড়ত বেলেগ সোৱাদে দিয়ে, এইটো বনোৱাৰ পাছতহে গম পাম। একদম ফটফটাই আছে, তেল পূৰা গৰম হৈ গ'ল ভালকৈ। পিঁয়াজখিনি মানে অলপ ভালকৈ ভাজিব লাগিব দেই, তাৰপাছত পিঁয়াজখিনি ভজাৰ পাছত আদা নহৰুটো অকণমান ভাজিব লাগিব। আদা পিঁয়াজটো ৰঙচুৱা বন পৰিছে আৰু মাজত। মই মানে ভিডিঅ'টো ফ্লেচ লাইটটো নিদিয়াকৈ বনাই আছিলোঁ, এতিয়াহে আচল ৰঙচুৱা বনটো ধৰা পৰিছে। মাজতে এড এটা দি দিওঁ নি বাৰু, হাঁহৰ মাংসৰ এড এটা। অথনিৰ পৰা মানে কি ভিডিঅ' বনাই আছিলোঁ, কালাৰটো ভালকৈ দেখাবলৈ মানে ফ্লেচ লাইটটোৱে নজ্বলাকৈ আন্ধাই মুন্ধাই ভিডিঅ' বনাই আছোঁ। এতিয়া চাওক না, এইফালে কোমোৰা আৰু এইফালে তেল গৰম, হাঁহৰ মাংস। পিঁয়াজখিনি ৰঙচুৱা বন হোৱাৰ পাছত এয়া আদা নহৰু পেষ্ট আহি গ'ল, ধুনীয়াকৈ ফ্ৰাই কৰা একদম পূৰা ফ্ৰাই। এইটো যিহেতু ইঞ্জিনিয়াৰ নহয় দেই, মোৰ ইঞ্জিনিয়াৰ ড্ৰয়িঙতহে বনিছে, এতিয়া তুমি ইঞ্জিনিয়াৰ হ'লে নহ'ব। পূৰা একদম পিঁয়াজ যাতে আদা নহৰু পেষ্টটো ভাজি থাকোঁতে গোন্ধটো মোৰ নাকত একদম নাকৰি সোমাই কাণেদি ওলাই যাব লাগিব হা, পূৰা গোন্ধটো আহিছে আৰু অলপ অলপ। একদম সুন্দৰকৈ বৰণ ধৰিছে আৰু নাকত গোন্ধটো আহিছে। ফাইনেলি মাংসটো দিব হৈ গ'ল দেই, দিয়া গোন্ধ ভাল আহি আছে, একদম পূৰা মজা গোন্ধ আহি আছে মাংসটো। মাংস বহুত অনা আছে, কোমোৰাৰ লগত বনোৱা কথা, অকণমান মাংস আনিলে নহ'ব নহয়, প্ৰায় 1 কেজি আৰু 1 কেজি লৈ অকণমানহে কমপ্লিট ফটোবিলাক উলিয়াই দিলে, গোটাকৈ লৈছিলোঁ। হালধি নিমখ আৰু যিখিনি মছলা আনিছোঁ সেইখিনি মছলা চব ইয়াতে এড কৰা আৰু ভালকৈ ৰঙচুৱা বৰণ ধৰি সজা, মানে একদম ৰঙচুৱা হ'ব লাগিব। আৰু কোমোৰা দিব হৈছেগৈ আৰু, এইফালে লৰা অলপ লৰাই দিয়া, অলপ লৰাই দিয়া মছলাখিনি, যিহেতু হাঁহৰ মাংসৰ পৰা মানে তেল বহুত ওলায়, আৰু সেই তেলখিনিতে এই কোমোৰাটো এড কৰিব লাগে আৰু কোমোৰাখিনি, তেতিয়াহে খাই ভাল লগা হ'ব। জুইত বনালে তেলটো এতিয়া ওলাইছে বাৰু, আৰু বহুত সময় ভাজিবলৈ তাৰ অকণমান বহুত যথেষ্ট সময় চৰ্দি লাগিছে যদিও মানে গন্ধটো পূৰা নাকত মাৰিছে দেই, গন্ধ বঢ়িয়া আহিছে। কোমোৰাটো দিলাৰ পাছত আকৌ বেলেগ এটা চেণ্ট আহিব, তাৰপাছতহে খাওঁতে মানে মই মানে কোমোৰা চেণ্টটো আহিলেহে ভাল পাওঁ, অকণমান কোমোৰাৰ লগত যে হাঁহ খাইছে সেই চেণ্টটো মানে আহিলে ভাল লাগে। বৰ্তমান ৰঙচুৱা বন্ধ হৈ গ'ল, এতিয়া আলু দি অকণমান ভাজিব লাগিব, তাৰপাছত দিব লাগিব কোমোৰা। আলু দি অলপ টাইম ভাজি লওঁ,
তারপর দিয়া হব কোমরা, কোমরা দিব হয়ে গেল। এফালে গন্ধ পায় খাও খাও লগা মানুষ আহি পায় গেল, ভালকে আছো ভালকে আছো, এটা গন্ধ পায় মানুষ চাপি আছে দেই। নাইটত সবে এনে থাকে, এটা মানে ধরি না আমি দেশত কুমারটো দি অল্পমান লড়াবলে লড়াবলে জায়গায় নাই দেখুন কুমার। এফালে কুমরার অবস্থা কি হয়েছে চাওঁচোন, কুমারটো গলিছে নে নাই, অলপ অলপ এয়া গলিছে গাও কুমার। তো গাইজ খাবলে পুরা রেডি হয়ে গেল, সবজি বহুতই টেস্টি হয়েছে, আপনার মানে বেশি খাই মেলি নেদেখাও, রেসিপিটা বনোয়া দেখালো আর গতি ভিডিওটা কেনকা পালে জানাবলে নপাহরব। বাই বাই।